নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2023 চনৰ ফেব্ৰুৱাৰী মাহৰ 6 তাৰিখ আৰু অসমীয়া মাঘ মাহৰ 22 তাৰিখ। আজি সোমবাৰ, কৃষ্ণপক্ষ, প্ৰতিপদ তিথি আৰু অশ্লেষা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ কৰ্কট ৰাশি, বিপ্ৰবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া কান্তাযোগ হ'ব। আজি যাত্ৰা আৰু শুভকৰ্মৰ বাবে দিনটো উন্নত বুলিব পৰা নাযায়। খাদ্যত আজি কোমোৰা নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মক্ষেত্ৰত প্ৰথম অৱস্থাত আপোনাৰ পৰিশ্ৰম বাঢ়িলেও পিছলৈ আপোনাৰ হাতত যথেষ্ট আজৰি সময় থাকিব। আজি অকস্মাত আপুনি ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হ'ব। দিনটো বিভিন্ন ব্যক্তিগত পুৰণা সমস্যাই আপোনাক অবাবত আমনি কৰি থকাৰ আশংকা আছে। শিক্ষাত আপোনাৰ সুখ্যাতি অব্যাহত থকাৰ লগতে আজি কৃষ্টি সংস্কৃতি আদিৰ ক্ষেত্ৰতো আপুনি সুনাম অৰ্জনৰ বাবে একাধিক সুযোগ লাভ কৰিব। নিবনুৱাই নতুন সংযোগত আৰ্থিক উন্নতিৰ আশা লাভ কৰিব পাৰিব। ইয়াত আপুনি আপোনাৰ কোনো আপোন ব্যক্তিৰ পৰাও উৎসাহ লাভ কৰিব। প্ৰিয় ব্যক্তিৰ সংগত মাংগলিক কৰ্মত অংশগ্ৰহণত আনন্দেৰে আপোনাৰ দিনটো অতিবাহিত হ'ব। আজি একাধিক নতুন ব্যক্তিৰ সংস্পৰ্শলৈ আহি সুখী হোৱাৰ লগতে আনৰ সন্মুখত আপোনাক পৰিচয় কৰিও নিজে আনন্দিত হ'ব পাৰিব। গৃহ পৰিৱেশত দিনটোৰ সৰহখিনি সময় আধ্যাত্মিক চিন্তাই আপোনাক আজি ব্যস্ত ৰাখিব। অৰ্থ সমস্যা থাকিলেও পাৰিবাৰিক পৰিৱেশ অতি উন্নত। আপোনাৰ আজি সেউজীয়া ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বৃষ ৰাশিলৈ। দিনটোৰ আৰম্ভণি যেনেদৰে উৎসাহেৰে আপুনি আৰম্ভ কৰিব পাৰিব তেনেদৰেই উৎসাহেৰে আপুনি অতিক্ৰমো কৰিব পাৰিব। কৰ্মৰ ক্ষেত্ৰত অধিক মনোযোগেৰে কৰ্ম সম্পাদন কৰি পৰিৱেশৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ ৰাখি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। ব্যৱসায়ীসকলে কোনো আপোনজনৰ জৰিয়তে নতুন প্ৰকল্পৰ সন্ধান লাভ কৰিব য'ত আপুনি আৰ্থিক সুৰক্ষাৰ প্ৰমাণ লাভ কৰিব পাৰিব। শিক্ষাত খ্যাতি অৰ্জন কৰাৰ উপৰিও ক্ৰীড়া আদিতো সুনাম অৰ্জন কৰি আপুনি আজি প্ৰশংসিত হ'ব। অৱশ্যে আপোনাৰ ব্যৱহাৰত গুৰুজন যাতে অসন্তুষ্ট নহয় তাৰ প্ৰতিও আপুনি মনোযোগ দিব লাগিব। প্ৰিয়জনৰ সংগত আজি সম্পৰ্ক স্থায়িত্বকৰণৰ প্ৰতি পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব আৰু আশা কৰা ধৰণে অগ্ৰগতিও লাভ কৰিব। ইয়াত আপুনি আত্মীয় স্বজনৰ পৰাও উৎসাহ লাভ কৰিব পাৰিব। গৃহত কোনো বিশিষ্ট ব্যক্তিৰ সংগত নিজৰ অভিজ্ঞতা আৰু জ্ঞান বিনিময় কৰি নিজৰ জ্ঞান আৰু অভিজ্ঞতা বৃদ্ধি কৰিও আপুনি আজি অনুপ্ৰাণিত হ'ব। অপ্ৰত্যাশিতভাৱে আৰ্থিক উন্নতিটো আপোনাৰ আজি অৰ্থ সমস্যা দূৰ হ'ব। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ মিথুন ৰাশিলৈ। সকলো ঠিকে থাকে থকাৰ পাছতো পৰিৱেশৰ কোনো পুৰণা সমস্যাই অহেতুক মানসিকভাৱে আপোনাক দুৰ্বল কৰিব পাৰে, কিন্তু কৰ্মত আপোনাৰ মনোযোগ থাকিব আৰু ব্যস্ততাও বাঢ়িব। সেইদৰে উপাৰ্জনতো আপুনি সন্তুষ্ট হ'ব পাৰিব। নিবনুৱাই পৰিকল্পনাসমূহত সফলতা অৰ্জনৰ বাবে প্ৰতিষ্ঠিত ব্যক্তিৰ পৰা অবাঞ্ছিত পৰামৰ্শ অৱজ্ঞা কৰা অনুচিত। ইয়াত আপুনি লাভৱান হোৱাৰ আশা থাকিব। শিক্ষাৰ্থীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ বাঢ়িব যদিও লক্ষ্যত উপনীত হ'বলৈ আপোনাক অধিক পৰিশ্ৰমৰ প্ৰয়োজন। আজি সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতি পৰস্পৰ আগ্ৰহ বাঢ়িব। সচেষ্ট হ'লে আপোনাৰ পুৰণা সমস্যাৰ সমাধান কৰিবলৈও আপুনি আজি একাধিক সুযোগ লাভ কৰিব। চমু ভ্ৰমণত আপোনাৰ আনন্দ থাকিব। গৃহত কোনো আত্মীয়ক আপুনি আজি আৰ্থিক সহযোগিতা দিব লগা হ'ব পাৰে, ইয়াত আপুনি সন্তুষ্টি লাভ কৰিব। আনহাতে আপোনাৰ আৰ্থিক পৰিৱেশ নিম্নগামী হোৱাৰ আশংকা থাকিব। কোনো ব্যক্তিৰ লগত অহেতুক বিতৰ্ক আদি নহ'বলৈ লক্ষ্য ৰাখক। আজি আপোনাৰ ক'লা ৰঙৰ 6 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত
অমনোযোগিতাৰ ফলত কোনো গুৰুত্বপূৰ্ণ কৰ্মত হোৱা বিসংগতিয়ে যাতে আপোনাক কোনো প্ৰকাৰ ক্ষতি নকৰে তাৰ প্ৰতি আপোনাৰ মনোযোগ বঢ়াব লাগিব। খাদ্য সংক্ৰান্ত কাৰণত শাৰীৰিক দুৰ্বলতা বৃদ্ধি নহ'বলৈও আপুনি আজি লক্ষ্য ৰখা আৱশ্যক। শিক্ষাৰ্থীয়ে বেপৰুৱা আৰু অস্থিৰ স্বভাৱে গুৰুজনক অসন্তুষ্ট নকৰিবলৈ যত্ন লওক। বন্ধুৰ সংগত ধনৰ অপব্যৱহাৰ নহ'বলৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব। প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ আপোনজন কোনো কাৰণত আপোনাৰ ওপৰত অসন্তুষ্ট হ'লেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব, প্ৰিয়জনৰ সংগত সুখী হ'বও পাৰিব। যত্ন কৰিলে পুৰণা সমস্যা সমাধান কৰিও আপুনি আনন্দিত হ'ব পাৰিব। গৃহ পৰিৱেশত কোনো প্ৰতিবেশীয়ে আপোনাক বিৰক্ত কৰিব পাৰে, যাৰ বাবে বিতৰ্ক নহ'বলৈ আপোনাৰ সংযম বঢ়াব লাগিব। আনহাতে ভোগবিলাস বিনোদনত অধিক ধন খৰচ কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি ৰূপালী ৰঙৰ 2 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰঙৰ 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ। অধিক মনোবল আৰু উৎসাহেৰে আপুনি দিনটো আৰম্ভ কৰিব পাৰিব, কিন্তু কোনো মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব। শাৰীৰিক দুৰ্বলতাই মানসিকভাৱেও দুৰ্বল নকৰিবলৈ আপুনি যত্নও ল'ব লাগিব। নিবনুৱাই সৌভাগ্য প্ৰাপ্ত কৰিবলৈ একাধিক উন্নত সুযোগ আজি লাভ কৰিব। অৱশ্যে আপোনাৰ ভাগ্যতকৈও অধিক পৰিশ্ৰমেহে আপোনাক লক্ষ্যত উপনীত কৰাব। শিক্ষাৰ্থীয়ে শুভাকাংক্ষী বন্ধুৰ লগত অহেতুক বিতৰ্কত লিপ্ত নহ'বলৈ যত্ন লওক। স্বাস্থ্যৰ প্ৰতিও আপোনাক আজি অধিক যত্নৰ আৱশ্যক। প্ৰিয়জনৰ সংগত এটা আনন্দময় দিন অতিবাহিত কৰিবলৈ আপোনাৰ নিজৰ আচৰণ আৰু মন্তব্য প্ৰকাশত আপুনি কিছু সাৱধানতা ল'ব লাগিব, যাতে আপোনাৰ প্ৰিয়জন আপোনাৰ ওপৰত অসন্তুষ্ট নহয়। কোনো মাংগলিক কৰ্মত অধিক ব্যস্ততাৰ বাবে পাৰিবাৰিক সুখসমূহ আপুনি উপভোগ কৰাৰ পৰা আজি বিৰত থাকিব লাগিব। আজি আপোনাৰ ক'লা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। পৰিৱেশত অধিক কৰ্মৰ দায়িত্ব বহন কৰিব লগা হ'লেও হাতত যথেষ্ট আজৰি সময় আপুনি লাভ কৰিব। অৱশ্যে দিনৰ প্ৰথম ভাগত আপোনাৰ পৰিশ্ৰম বাঢ়িব, কিন্তু আজৰি সময়খিনি আপুনি আশা কৰা ধৰণে আজি ব্যৱহাৰ কৰিব নোৱাৰিব, কিয়নো তেতিয়া আপোনাৰ মানসিক অৱসাদ বাঢ়িব আৰু বিশ্ৰামৰ প্ৰতিহে আপোনাৰ আগ্ৰহ বাঢ়িব। শিক্ষাৰ্থীয়ে লক্ষ্যত উপনীত হ'বলৈ গুৰুজনৰ পৰামৰ্শত প্ৰেৰণা লাভ কৰিব। বন্ধুৰ সংগত কোনো নতুন প্ৰকল্পত অংশগ্ৰহণৰ বাবে আপুনি আজি নেতৃত্বৰ দায়িত্বও পালন কৰিব লগা হ'ব। নিবনুৱাই কোনো বিশেষ পৰিকল্পনা আন ব্যক্তিৰ আগত প্ৰকাশ কৰাৰ পৰা বিৰত থাকক, ইয়াত আপোনাৰ ক্ষতিৰ পৰিমাণ বাঢ়িব। আপোনাৰ কোনো কৰ্ম আৰু বাক্য বিনিময়ৰ ধাৰাই প্ৰিয়জনক আপোনাৰ বিষয়ে নতুনকৈ ভাবিবলৈ বাধ্য কৰিব। পৰিৱেশত মধুৰতা বৃদ্ধিৰ লগতে সম্পৰ্কও আজি অধিক মজবুত ৰূপত পৰিস্ফুট হ'ব। পাৰিবাৰিক ক্ষেত্ৰত আপোনজনৰ স্বাস্থ্যই আপোনাৰ পৰিকল্পনাত বাধা প্ৰদান কৰিলেও পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি সেউজীয়া ৰঙৰ 3 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। একাধিক কৰ্মৰ দায়িত্বই আপোনাক চিন্তাত ৰাখিব যদিও আপুনি সফলতাও অব্যাহত ৰাখিব পাৰিব। অৱশ্যে আপোনাৰ আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। নতুন আঁচনিত ধন বিনিয়োগৰ বাবে আজিৰ দিনটো নিম্নমানৰ। তাৰোপৰি পুৰণা বিনিয়োগৰ অশুভ সংবাদ লাভে আপোনাক আজি চিন্তাত ৰাখিব পাৰে, যদিও পিছলৈ আপুনি চিন্তামুক্ত হোৱাৰ সম্ভাৱনা অধিক থাকিব। শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত এটা আনন্দময় দিন অতিবাহিত কৰিব পাৰিব, কিন্তু শিক্ষাত নিজৰ স্থান অটুট ৰাখিবলৈ আপোনাৰ প্ৰচেষ্টা বৃদ্ধিৰ বাবে আপুনি হাতত যথেষ্ট সময়ো পাব। আপোনাৰ ব্যৱহাৰ বা মন্তব্য প্ৰকাশত আপোনাৰ আপোনজন অসন্তুষ্ট নহ'বলৈ লক্ষ্য ৰাখক, ইয়াৰ ফলত অহেতুক আপুনি মানসিক অশান্তি ভোগ কৰিব লগা হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত আপোনাৰ ধৈৰ্য আৰু সংযম সামান্য বঢ়াই এটা সুস্থ সবল পৰিৱেশ আপুনি উপভোগ কৰিব পাৰিব। আপোনাৰ আজি ৰঙা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ বৃশ্চিক ৰাশিলৈ। অধিক মানসিক উৎসাহেৰে দিনটো আপুনি আৰম্ভ কৰিব পাৰিব, কিন্তু সামান্য অসতৰ্কতাৰ ফলত কোনো গুৰুত্বপূৰ্ণ বিষয়ৰ প্ৰতি যাতে আপোনাৰ মনোযোগ নকমে তাৰ প্ৰতি লক্ষ্য ৰাখক। কোনো সহকৰ্মীৰ ওপৰত আপোনাৰ মতামত জাপি দিয়াৰ ফলত তেনে ব্যক্তিৰ স্বাধীনতাত যাতে হস্তক্ষেপ নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক।
শিক্ষাৰ পৰিৱেশত অকস্মাৎ কোনো নতুন সমস্যা আপোনাৰ সন্মুখত উপস্থিত হ'ব পাৰে। ইয়াক সন্মুখৰ পৰা প্ৰতিহত কৰিবলৈ আপোনাৰ মনত সাহস বৃদ্ধি কৰা প্ৰয়োজন। প্ৰেমৰ ক্ষেত্ৰত আজি এটা শ্ৰেষ্ঠতম দিনবিলাকৰ ভিতৰত অন্যতম হ'ব। প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে সম্পৰ্কই আশা কৰা ধৰণে আজি মজবুত ৰূপত আত্মপ্ৰকাশ কৰিব। পাৰিবাৰিক ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ ব্যস্ততাপূৰ্ণ দিনবিলাকৰ অন্তত এটা ব্যতিক্ৰম দিন হ'ব। এটা সুন্দৰ আনন্দময় দিন অতিবাহিত কৰিব পাৰিব। আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ ধনুৰাশিলৈ। বিভিন্ন প্ৰকাৰ ব্যক্তিগত সমস্যাই আজিৰ দিনটো আপোনাক চিন্তাৰে ব্যস্ত ৰাখিব। আজি আপুনি অকস্মাত দুৰ্ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হ'ব, যাৰ বাবে আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব। স্বাস্থ্যজনিত সমস্যাৰ বাবেও কৰ্ম নষ্ট নহ'বলৈ আপুনি আজি সাৱধানতা ল'ব লাগিব। সম্পত্তি সংক্ৰান্ত কাৰণত নতুন পৰিকল্পনাত ধন বিনিয়োগৰ বাবে আজিৰ দিনটো একেবাৰে ভাল নহয়, যাৰ বাবে আপোনাক এটা সুস্থ সিদ্ধান্ত গ্ৰহণত আত্মীয় সহযোগিতা আগবঢ়াব। শিক্ষাৰ্থীয়ে যিকোনো কাৰণতে ঘনিষ্ঠ বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈ যত্ন লওক। ইয়াত আপোনাৰ শুভাকাংক্ষী বন্ধু হ্ৰাসৰ আশংকা থাকিব। প্ৰিয়জনৰ লগত চমু ভ্ৰমণৰ আঁচনি তৈয়াৰ কৰি এটা অতি আনন্দময় দিন আপুনি অতিবাহিত কৰিব পাৰিব। তীৰ্থস্থান আদি দৰ্শনতো আপোনাৰ সুখ থাকিব। বিভিন্ন চিন্তাৰে দিনটো অতিক্ৰম কৰাৰ পাছত পাৰিবাৰিক সুখ আনন্দসমূহ উপভোগ কৰিবলৈ আপুনি হাতত যথেষ্ট সময় লাভ কৰিব। আজি আপোনাৰ কজলা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব। এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত অধিক ব্যস্ততা থাকিলেও বৰিষ্ঠজনৰ প্ৰশংসাই আপোনাক উৎসাহ যোগাব। সহকৰ্মীৰ সহযোগতো আপুনি অনুপ্ৰাণিত হ'ব পাৰিব। কিন্তু আৰ্থিক চিন্তাই দিনটো আপোনাক ব্যস্ত ৰখাৰ লগতে কোনো ব্যক্তিগত সমস্যাই আপোনাক চিন্তাত ৰাখিব। নিবনুৱাই নতুন পৰিকল্পনা গ্ৰহণত আত্মীয়ৰ পৰা সহযোগিতা লাভ কৰি উৎসাহিত হ'ব পাৰিব। শিক্ষাত কৰ্মোন্নতি অব্যাহত ৰখাৰ লগতে প্ৰতিভা বিকাশৰ নতুন সংযোগেও আপোনাক আনন্দ দিব। প্ৰিয় ব্যক্তিৰ আচৰণে আপোনাক আজি অসন্তুষ্ট কৰিব পাৰে। আপোনাৰ ধাৰণা আৰু বিশ্বাসসমূহ প্ৰিয়জনে বুজি পাবলৈ আপুনি তেওঁক কিছু সময় দিয়া আৱশ্যক। ইয়াৰ লগতে পাৰস্পৰিক বুজাপৰা বৃদ্ধি কৰিবলৈও আপুনি যত্ন কৰিব লাগিব। গৃহত আপোনজনৰ বা কোনো আপোন ব্যক্তিৰ আচৰণে আপোনাক ধৈৰ্য আৰু সংযম বঢ়াবলৈ বাধ্য কৰিব পাৰে। কিন্তু আপুনি সন্তানৰ পৰা সুখী হ'ব পাৰিব। আপোনাৰ আজি ক'লা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ কোনো সিদ্ধান্তই প্ৰভাৱ আৰু প্ৰতিপত্তি বৃদ্ধি কৰাৰ লগতে আজি আপোনাৰ জনপ্ৰিয়তাও বৃদ্ধি কৰিব। দ্ৰুততাৰে কৰ্ম সম্পাদন কৰিও আপুনি সুখী হ'ব আৰু আপোনাৰ হাতত যথেষ্ট আজৰি সময় আপুনি লাভ কৰিব। পৰীক্ষা আদিত পোৱা সফলতাই আজি আপোনাৰ সুনাম বঢ়াব। আজি শিল্প নাট্য আদিৰ প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপোনাৰ প্ৰতিভাৰ প্ৰশংসা লাভ হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ কোনো কৰ্মই যাতে প্ৰিয়জনৰ মনত দুশ্চিন্তাৰ উদ্ভৱ নকৰে তালৈ লক্ষ্য ৰাখক। সংযোগৰ বাবে আজি আপোনাৰ অপেক্ষা পৰিমাণ সামান্য বাঢ়িব। নিবনুৱাই মান সন্মানৰ প্ৰশ্ন থকা অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ সাৱধানতা লওক। পাৰিবাৰিক সুখ আনন্দ বৃদ্ধি কৰিবলৈ আজি আপোনাৰ ব্যয় বাঢ়িব। সঞ্চিত ধনৰ ক্ষয় হোৱাত চিন্তা হ'লেও অৰ্থ সমস্যা আপোনাৰ অনুভৱ নহয়। আপোনাৰ আজি বগা ৰঙা দুই সংখ্যা অধিক শুভ থাকিব। শেষত আহোঁ আমি মীন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ দায়িত্ব বাঢ়িব। একাধিক সমস্যাই আজি আপোনাক দিনটো ব্যস্ত ৰাখিব। কোনো সহকৰ্মীৰ দায়িত্ব অতিৰিক্তভাৱে পালন কৰিব লগাৰ বাবেও আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব। নিবনুৱাৰ নতুন পৰিকল্পনা আকৰ্ষণীয় হ'ব আৰু ই পিছলৈ আপোনাক আৰ্থিক সুৰক্ষা প্ৰদানৰ দায়িত্বও পালন কৰিব। আজি আপুনি আৰ্থিক ক্ষেত্ৰত আত্মীয় আৰু শ্ৰেষ্ঠ বন্ধুৰ পৰাও উপকৃত হ'ব। শিক্ষাৰ্থীয়ে বন্ধুক দিয়া প্ৰতিশ্ৰুতি ৰক্ষাত বিফল হ'লেও বন্ধুৰ ওচৰত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়। দিনটো ভাল বুলিয়েই ক'ব পাৰি। প্ৰেমত প্ৰিয়জনৰ সংগত এটা আনন্দজনক দিন আপুনি অতিবাহিত কৰিব পাৰিব যদিও প্ৰিয় ব্যক্তিৰ আৰ্থিক সমস্যাৰ ফলত কোনো ক্ষেত্ৰত আপোনাৰ আশা পূৰণত আপুনি ব্যৰ্থ হ'ব। দিনটো অধিক ব্যস্ততাৰে অতিক্ৰম কৰাৰ পাছতো পাৰিবাৰিক সুখসমূহ উপভোগ কৰিবলৈ আপোনাৰ হাতত
আজি আপুনি যথেষ্ট সময়ও উলিয়াব পাৰিব। আজি ভোগবিলাস বিনোদনত আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বগা ৰঙৰ 5 সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰঙৰ 7 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।